নমস্কার বন্ধুসকল, আপোনালোকে দেখা পাইছে ইউটিউব চেনেল যোগাটে কম। মই আপোনাৰ বন্ধু সুবল বিশ্বাস। আজি আমি কথা পাতিম যে ভাৰত চৰকাৰৰ ভেকচিনেশ্যন প্ৰক্ৰিয়াৰ দ্বাৰা 1 মে'ৰ পৰা 18+ সকলো লোককে ভেকচিন দিয়াৰ ব্যৱস্থা কৰিছে চৰকাৰে। তাৰ বাবে আমি প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ পিছতহে আমি সেই ভেকচিনেশ্যন কেন্দ্ৰত গৈ আমি যিটো মেম্বাৰ আই ডি দিব, মেম্বাৰ আই ডিটো লৈ আমি যাব লাগিব আৰু সেইমতে আপুনি ভেকচিন ল'ব পাৰিব। প্ৰথমতে আপুনি যিকোনো ব্ৰাউজাৰত গৈ আপুনি টাইপ কৰিব লাগিব www.cowin.gov.in। ইয়াত ক্লিক কৰাৰ লগে লগে এনেধৰণৰ উইণ্ড'জ এটা খোল খাব। ইয়াত চাইন ইনত ক্লিক কৰিব লাগিব বা ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াত ক্লিক কৰিলে এনেকৈ এটা উইণ্ড'জ খোল খাব। ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো দি গেট অ'টিপিত ক্লিক কৰিব। গেট অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ এই অ'টিপি নাহে, দুবাৰমান চান্স দিয়ে, তাৰপিছত অ'টিপি আহে। অ'টিপিটো ক্লিক দিয়াৰ পিছত ভেৰিফাই ক্লিক কৰিব। ভেৰিফাই হোৱাৰ পিছত আপোনাৰ ভেকচিনৰ যিটো ৰেজিষ্ট্ৰেশ্যন সেই পেজটোলৈ আপুনি গুচি যাব। ইয়াত ৰেজিষ্টাৰ বুলি আহিছে, সেই ৰেজিষ্টাৰত আপুনি ৰেজিষ্টাৰ ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্টাৰ ফৰ ভেকচিনেশ্যনত আপুনি যাব। তাতে গৈ আপুনি গোটেইখিনি ফিল আপ কৰক, আপোনাৰ নাম, পেন কাৰ্ড বা আধাৰ কাৰ্ডৰ নাম নাম্বাৰ, আপুনি যিটো আইডেণ্টিটি দিব বিচাৰে দিব। তাৰপিছত আপোনাৰ জেণ্ডাৰ ফিল আপ কৰিব, মেল ফিমেল। তাৰপিছত আপোনাৰ নামটোও দিব লাগিব। ইয়াত মই মোৰ নামটো দি দিছোঁ, ইয়াত সুবল বিশ্বাস। তাৰপিছত আমি জেণ্ডাৰটো ফিল আপ কৰিম, জেণ্ডাৰ মেল ফিমেল ছিলেক্ট কৰি আপোনাৰ ইয়াত আপোনাৰ কোন চনত জন্ম হৈছে এইটো দিব। দিয়াৰ পিছত ৰেজিষ্টাৰ কৰিব। ৰেজিষ্টাৰ কৰাৰ পিছত এনেকৈ উইণ্ড' খোল খাব। ইয়াত আপুনি একাউণ্ট ডিটেইল দেখিছে, আপোনাৰ একাউণ্টটো খোল খালে ইয়াত এটা মেম্বাৰ আই ডি দিয়া আছে। সেই মেম্বাৰ আই ডিৰ চাৰিটা লাষ্টৰ চাৰিটা যি সংখ্যা আছে এইটো নোট কৰি ৰাখিব। ইয়াত ৰঙা আখৰেৰে আহিছে, এইটো আপোনাৰ মেম্বাৰ আই ডি নোট কৰি এইটো লাগিব যেতিয়া আপুনি ভেকচিন দিবলৈ যাব। এতিয়া আমি টাইমটো শ্বেডিউল কৰিম। শ্বেডিউলত ক্লিক কৰাৰ লগে লগে সুবল বিশ্বাস আহিছে, মোৰ টাইমটো শ্বেডিউল কৰিবলৈ আহিছে। এতিয়া আমি পিন কোডৰ দ্বাৰা আমি চাৰ্চ কৰিম যে আমাৰ কেন্দ্ৰটো ক'ত দিছে বা আপোনাৰ চহৰত থকা কেন্দ্ৰটো ক'ত আছে। যেতিয়া আপুনি পিনটো টাইপ কৰি চাৰ্চ ক্লিক কৰিব তেতিয়া লগে লগে দেখা পাব, যিটোত গ্ৰীণ থাকিব সেইটোতেই আপুনি ক্লিক কৰিব লাগিব, বাকী ৰেড থকাবিলাক বুকিং হৈ গৈছে। এতিয়া আমি কেপচা ফিল আপ কৰিম। কেপচা ফিল আপ কৰিবৰ কাৰণে কেপচাটো ভালকৈ চাই লওক, এবাৰ দুবাৰ নহ'লে তিনিবাৰৰ পৰা আপুনি ভালকৈ ফিল আপ কৰি কনফাৰ্মত ক্লিক কৰিব। কনফাৰ্মত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপইণ্টমেণ্টটো ছাকচেছফুল দেখাব। এপইণ্টমেণ্ট ছাকচেছ হোৱাৰ পিছত আপোনাৰ কৰ্ণাৰত ডাউনলোড বুলি লিখা আছে, ডাউনলোডত ক্লিক কৰি আপুনি এই ফৰ্মখন, এই যিখন ফাইনেল এপইণ্টমেণ্টখন ই কৰি ল'ব, ডাউনলোড কৰি ল'ব। তাৰপিছত আপুনি যদি লেপটপত কৰিছে তেতিয়াহ'লে মোবাইলত লৈ ল'ব আৰু সেইটো ভেকচিনেশ্যন কেন্দ্ৰত গৈ পেলাই দেখাব লাগিব। তাৰপিছত বেক কৰি আহক। বেক কৰি আকৌ এড মেম্বাৰত ক্লিক কৰি আপুনি আকৌ ঘৰৰ তিনিজন মেম্বাৰত আপুনি এড কৰিব পাৰে। এতিয়া আপুনি বন্ধ কৰি যদি আকৌ খোলে তেতিয়াহ'লে আকৌ ছেম প্ৰচেছ কৰিব লাগিব। আকৌ আপুনি মোবাইল নম্বৰটো দিব লাগিব, দি পেলাই গেট অ'টিপিত ক্লিক কৰিব। গেট অ'টিপিত ক্লিক কৰাৰ পিছত এবাৰত নহয়, নেক্সট টাইম আকৌ ক্লিক কৰাৰ পিছত ৰিচেণ্ট অ'টিপি ক্লিক কৰাৰ পিছত আপোনাৰ অ'টিপি আহিব। মোবাইলত অ'টিপি অহা অ'টিপি নম্বৰটো আপুনি দি আকৌ ভেৰিফাই ক্লিক কৰিলে আপোনাৰ এই পেজটো খোল খাব। এই পেজত আকৌ ছেম আগৰ নিচিনা দেখা হৈছে এড মেম্বাৰ, গতিকে এতিয়া আপুনি ইয়াত এড মেম্বাৰত ক্লিক কৰি আকৌ মেম্বাৰ এড কৰিব পাৰে। গতিকে বন্ধুসকল, এইটো আছিলে আজিৰ ভিডিঅ' শ্বৰ্টকাট বুজোৱা হ'ল। যদি আপুনি কিবা বুজা নাই তেতিয়াহ'লে আপুনি কমেণ্ট কৰিব আৰু ভেকচিনেশ্যন কেন্দ্ৰত গৈ পেলাই আপুনি সেই ডেটমতে আপুনি গৈ পেলাই আপুনি ভেকচিনটো লৈ আহিব পাৰে আৰু নেক্সট আপুনি 28 দিন পিছত গৈ পেলাই আপুনি আকৌ ভেকচিনটো ল'ব লাগিব। এইটো দুটা ভেকচিন আপুনি ল'ব লাগিব, যিটো কেন্দ্ৰত গৈ লৈছে সেইটো কেন্দ্ৰতে আকৌ গৈ পেলাই আপুনি ল'ব লাগিব। গতিকে বন্ধুসকল, এয়া শ্বৰ্টলি মই দেখাইছোঁ কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু মোবাইলতো আপুনি কৰিব পাৰে। চ' আৰোগ্য সেতু এপৰ দ্বাৰাও এই যিটো কোৱিন ভেকচিনেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন আপুনি কৰিব পাৰে। গতিকে ছেম প্ৰচেছ, গতিকে আপোনালোকে কৰি ল'ব আৰু যিসকলে কৰি লৈছে বহুত বহুত ভাল, আৰু যিসকলে কৰিব পৰা নাই তেওঁলোকে এই ভিডিঅ'টো চাই
অপূর্ণ এটা এটাকে লিখি, তারপর আপনি মোবাইলের দ্বারা বা ল্যাপটপত করে পেলে আপনি যে কোনো ব্রাউজার খুলে এটু করে নেব। থ্যাংক ইউ ফর ওয়াচিং, থ্যাংক ইউ। আর যদি ভালো লাগছে তাহলে চ্যানেলটা সাবস্ক্রাইব করে নেব না করে নেব। থ্যাংক ইউ ফর ওয়াচিং।